উৎকট গৰমৰ বাবে ৰাজ্যৰ বিভিন্ন জিলাত পাঠদানৰ সময়সূচী সলনি কৰা হৈছে। সকলো চৰকাৰী আৰু বেচৰকাৰী শিক্ষা প্ৰতিষ্ঠানে মানিব লাগিব এই নিৰ্দেশ। কামৰূপ মহানগৰ, কাছাৰ, বঙাইগাঁও, ধুবুৰী, বিশ্বনাথ, শোণিতপুৰকে আদি কৰি কেইবাখনো জিলাত সলনি হৈছে পাঠদানৰ সময়। আজিৰে পৰা পুৱা 7:30 বজাৰ পৰা আৰম্ভ হ'ব পাঠদান। কামৰূপ মহানগৰ জিলাত 12:30 বজাৰ পূৰ্বে শেষ কৰিব লাগিব পাঠদান। আন আন জিলাসমূহতো একে নিৰ্দেশনা দিয়া হৈছে। পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত প্ৰশাসনৰ এই নিৰ্দেশমতে চলিব পাঠদান। উৎকট গৰমৰ বাবে এই নিৰ্দেশ দিয়া হৈছে। বিভিন্ন জিলাত পাঠদানৰ সময়সূচী সলনি কৰা হৈছে উৎকট গৰমৰ বাবে, আৰু সকলো চৰকাৰী আৰু বেচৰকাৰী শিক্ষা প্ৰতিষ্ঠানে মানিব লাগিব এই নিৰ্দেশ। কামৰূপ মহানগৰ, কাছাৰ, বঙাইগাঁও, ধুবুৰী, বিশ্বনাথ, শোণিতপুৰকে আদি কৰি কেইবাখনো জিলাত সলনি হৈছে পাঠদানৰ সময়। আজিৰে পৰা পুৱা 7:30 বজাৰ পৰা আৰম্ভ হৈছে পাঠদান। কামৰূপ মহানগৰ জিলাত 12:30 বজাৰ পূৰ্বে শেষ কৰিব লাগিব পাঠদান। আন আন জিলাসমূহতো একে নিৰ্দেশনা। পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত প্ৰশাসনৰ এই নিৰ্দেশমতে চলিব পাঠদান। ৰাজ্যৰ কেইবাখনো জিলাত ইতিমধ্যে যি পাঠদানৰ সময়সূচী সেয়া আগুৱাই অনা হৈছে। 9:00 বজাৰ পৰিৱৰ্তে 7:30 বজালৈকে লৈ অনা হৈছে, আৰু অৰ্থাৎ যদি চাই তেতিয়াহ'লে 7:30 বজাৰ পৰা 12:30 বজালৈ যি পাঠদানৰ সময়সূচী সেয়া ইতিমধ্যে নিৰ্ধাৰণ কৰিছে প্ৰশাসনে। কেৱল কামৰূপ মহানগৰ জিলাতে নহয়, ৰাজ্যৰ কেইবাখনো জিলাত এই নিৰ্দেশনা জাৰি কৰা হৈছে, আৰু ইতিমধ্যে সেই সময়সূচী অনুসৰি পাঠদান প্ৰক্ৰিয়া আৰম্ভ হৈছে। কাৰণ যদি চাই তেতিয়াহ'লে যি উৎকট গৰম, সেই উৎকট গৰমে বাৰুকৈ জুৰুলা কোৰা খুৱাইছে বিভিন্ন প্ৰান্তত। আৰু যোৱাকালি দিনটোত আমি দেখিবলৈ পাইছিলোঁ যে কেইবাখনো স্কুলত বহু ছাত্ৰ ছাত্ৰী উৎকট গৰমৰ বাবে তেওঁলোক অসুস্থ হৈ পৰিছিলে, কেইবাগৰাকী শিক্ষক তেওঁলোকে গৰমত ঢলি পৰিছিলে। আৰু এনেকুৱা ধৰণৰ খবৰৰ পিছতে যদি চাই তেতিয়াহ'লে তাৎক্ষণিকভাৱে ৰাজ্য প্ৰশাসনে কেইবাখনো জিলাত তেওঁলোকে যোৱাকালিৰ দিনটোত এক নিৰ্দেশনা জাৰি কৰিছিলে, আৰু পাঠদানৰ প্ৰক্ৰিয়া তেওঁলোকে 7:30 বজাৰ পৰা 12:30 বজাৰ ভিতৰত সমাপন কৰিব লাগিব বুলি তেওঁলোকে স্পষ্টভাৱে নিৰ্দেশনা জাৰি কৰিছিলে। আৰু এই ক্ষেত্ৰত যদি চাই তেতিয়াহ'লে কামৰূপ মহানগৰ জিলাত আজি ৰাতিপুৱা ভাগৰ পৰা চৰকাৰী আৰু বেচৰকাৰী যিসমূহ শিক্ষা প্ৰতিষ্ঠান আছে, সেই শিক্ষানুষ্ঠানত ইতিমধ্যে 7:30 বজাৰ পৰা দুপৰীয়া 12:30 বজালৈ পাঠদান প্ৰক্ৰিয়া আৰম্ভ হ'ব। কাৰণ দুপৰীয়া ভাগত যি গৰম সেয়া সকলোৱে জানে। এই মুহূৰ্তত যদি চাই তেতিয়াহ্লে ৰাতিপুৱা 8 বজাৰ লগে লগে প্ৰায় 32 ডিগ্ৰী চেলচিয়াছ হৈছে তাপমাত্ৰা। তেনেস্থলত যদি চাই তেতিয়াহ'লে দুপৰীয়া আৰু অধিক তাপমাত্ৰা বৃদ্ধিৰ সম্ভাৱনা আছে। তেনে ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলক সুৰক্ষিত কৰি ৰখাৰ বিপৰীতে যিসকল অভিভাৱকসকলে ছাত্ৰ ছাত্ৰীসকলক স্কুললৈ নিবলৈ আহে, তেওঁলোকৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে প্ৰশাসনে এক নতুন নিৰ্দেশনা জাৰি কৰিছে। কেইবাখনো জিলাত সেই নিৰ্দেশনাৰ ভিত্তিত যি পাঠদান প্ৰক্ৰিয়া সেয়া আৰম্ভ হৈছে। এক অৰ্থত যদি চাই তেতিয়াহ'লে গুৱাহাটী মহানগৰী এই মুহূৰ্তত হটকেছলৈ ৰূপান্তৰিত হৈছে। কাৰণ এজাক বৰষুণৰ আশাত মহানগৰবাসীয়ে ৰৈ আছে। কাৰণ যিসকল লোকে বাহিৰলৈ ওলাই আহে তেওঁলোকে যথেষ্ট উৎকট গৰমত তেওঁলোকে অস্বস্তিত পৰিব লগা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু যাৰ বাবে ইতিমধ্যে আমি উল্লেখ কৰিছোঁ, যে আপুনি উল্লেখ কৰিছে, ৰাতিপুৱা 7:30 বজাৰ পৰা 12:30 বজালৈ এই যি স্কুলৰ সময়সূচী সেয়া প্ৰশাসনে নিৰ্ধাৰণ কৰিছে। কেৱল কামৰূপ মহানগৰ জিলাই নহয়, ৰাজ্যৰ বহুকেইখন আগশাৰীৰ জিলাত ইতিমধ্যে এই নিৰ্দেশনা পালন কৰা হৈছে। কাৰণ সমগ্ৰ ৰাজ্যই এই মুহূৰ্তত যদি চাই তেতিয়াহ'লে উৎকট গৰমৰ কবলত পৰিছে। মেদিনী, হয় বিকাশ, পুৱা 8 বাজিছে এতিয়াই, কিন্তু দেখিবলৈ পোৱা গৈছে প্ৰখৰ ৰ'দ, গতিকে আজিৰ দিনটোতো যথেষ্ট গৰম হোৱাৰ সম্ভাৱনা। চাওক, আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে এই মুহূৰ্তত যদি চাই তেতিয়াহ'লে 32 ডিগ্ৰী চেলচিয়াছ তাপমাত্ৰা হৈছে। আপুনি ভাবক, এই ৰাতিপুৱা 8 বজাৰ লগে লগে ইমান যদি তাপমাত্ৰা হয় তেতিয়াহ'লে দুপৰীয়া বা বিয়লি ভাগত কেনেকুৱা হ'ব, সেয়া এক অৱৰ্ণনীয় পৰিস্থিতিৰ দিশলৈ ধাৱমানিত হৈ পৰিছে। যাৰ বাবে ইতিমধ্যে যিসকল মহানগৰবাসীয়ে কাম কাজলৈ তেওঁলোকে ৰাতিপুৱা ওলাই আহে, তেওঁলোকে যথেষ্ট অসুবিধাত পৰিছে, অস্বস্তিত পৰিছে। ইতিমধ্যে বহু স্থানত আমি দেখিবলৈ পাইছিলোঁ যে একাংশ লোকে তেওঁলোকে গছৰ তলত আশ্ৰয় ল'ব লগা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে। ধাৰাবাহিকভাৱে যদি এনেকুৱা ধৰণৰ উৎকট গৰম হয় তেনেহ'লে আগন্তুক সময়ছোৱাত কেনেকুৱা ধৰণৰ এক পৰিৱেশ হ'ব পাৰে সেয়া আচলতে সকলোকে ভবাই তুলিছে। কাৰণ ৰাতিপুৱা 8 বজাৰ লগে লগে যদি 32 ডিগ্ৰী চেলচিয়াছ তাপমাত্ৰা হয় তেতিয়াহ'লে ভৰ দুপৰীয়া বা বিয়লি ভাগত কেনেকুৱা হ'ব সেয়া সহজে অনুমেয় হৈ পৰিছে।